অঞ্চলটোত তেনেকৈ আমাক হেৰি হোৱা নাছিলে, সংক্ৰমণ হোৱা নাছিলে। কিন্তু ইয়াৰ ব্যক্তি কিছুমান বাহিৰত মানে বিয়া খাবলৈ গৈ, বৰবুৰাত বিয়া খাবলৈ গৈ তেওঁলোকৰ গাত সংক্ৰমণ হৈ আহিলে। তাৰপাছত ইয়াত মানে অলপ হিচৰিত কৰি দিলে। ইয়াত তেনেকৈ আমাৰ যেতিয়া টেষ্ট কৰা হয় তেতিয়া আমাৰ ইয়াত 36 জন 40 জন মানে ধৰা পৰে। ইয়াৰ সমীপৱৰ্তী দুখন গাঁৱতো তাৰপাছতো আমাৰ দিহিঙীয়া গাঁও, তাতো এজন ল'ৰা বাহিৰৰ পৰা আহি পিনি তাত মানে মেলিলেহি, কিন্তু লগাই আনিলে। তাত এতিয়া আমি 17 জন তাত মানে দিহিঙীয়া গাঁৱত পাইছে, আৰু হলগুৰি গাঁৱতে কালি পৰহি মানে 11 জন মানে ওলাইছে পজিটিভ। কাৰোবাক ডিব্ৰুগড় চিকিৎসালয় ভৰ্তি কৰা হৈছে নেকি? তেনেকৈ আমাৰ ইয়াৰ পৰা নিছে মানে লেঙেৰীত এটা শিবিৰ আছে, তালৈ নিছে কেইজনমান। বাকী প্ৰায় হোম কন্যা হৈ আছে। কেইজনক নিছে ইয়াৰ পৰা? সেইদিনা আমি পঞ্চায়তত আমি যে 114 জন আমি টেষ্ট কৰাইছিলোঁ, 114 জনৰ ভিতৰত 9 জন ওলালে। 9 জনৰ ভিতৰত আমি 3 জন তালৈ পঠিওৱা হৈছে, বাকীকেইজন হোম কোৱাৰেণ্টাইন হৈছে। আচ্ছা, গাঁওবাসীসকলে আচলতে এই গোটেই প্ৰট'কল, ক'ভিড প্ৰট'কলটো আচলতে মনা নাই নেকি? তেনেকুৱা প্ৰথম দশত হৈছিলে, এতিয়া কিন্তু ভয় খাইছে, এতিয়া অলপ মানিছে। আগত এনেকুৱা হৈছে, আমি যিমান ক'লোঁ কিছুমানে মাস্ক ব্যৱহাৰ নকৰে আৰু ওলাই সোমাই ফুৰে, এই তেনেকুৱা কাৰণে মানে অলপ লাগি। এই অনুষ্ঠানবিলাক যে হৈছে, বিবাহ হৈছে, সকাম হৈছে, 10 দিন পূৰ্বে বিবাহত গৈ উপস্থিত হৈছিল, তাৰপিছতে সকাম হৈছিল, এইবিলাক মানে এতিয়া যিবিলাক চৰকাৰৰ প্ৰট'কল সেইটো নমনাৰ কাৰণে এইবিলাক হৈছে। আৰু ছ'চিয়েল ডিষ্টেঞ্চ মানি মনা নাই। এতিয়া আমি বাৰে বাৰে কৈ আছোঁ যে ছ'চিয়েল ডিষ্টেঞ্চ মানিব লাগিব। আমাৰ এতিয়া আমাৰ পঞ্চায়ত কাৰ্যালয়তে আমি আধাৰ কাৰ্ড দিছিলোঁ, আধাৰ কাৰ্ডত তেনেকৈ আমি প্ৰতিদিনে মই কওঁ যে এইটো ছ'চিয়েল ডিষ্টেঞ্চ মানিব লাগিব। তেনেকৈ মানুহবিলাকে নেমানে, একদম মানে জুম পাতি মানে আহি যায়। হয় হয়।